আপোনালোকক সৰুকে আগবাইছ স্বাগতম আজি কালি যেহেতু ৰাখৰ প্ৰগ্ৰেমখিনি গ'ল সেইকাৰণে আজি ৰাখৰ হৈ পেলাই ইয়াত ভোজ খোৱা হৈছে সকলো যুৱ সংঘৰ ল'ৰাবিলাকৰ সৈতে তাকে অলপ দেখুৱাবৰ কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি ৰাখৰ খানা হাঁহেদি চলিছে সকলো খোৱাত ব্যস্ত হৈ আছে মাংস বিলাই আছে আমাৰ হাঁহ মাংস দেই শেষে হৈছেগে আৰু সকলো খাই আছে হাঁহ আৰু খাচী চলি আছে আমি খাই আছো সংঘৰ ডেকাসকলে খাই আছে অলৰেডি একদম শেষে হ'লগে বাৰু আমি মিক্স খাইছো মানে শেষে হৈছেগে বাৰু এয়া পানী খাইছে এয়া আমাৰ দেয়াৰ খাই আছে শেষ হৈছেগে গৈ এয়া সকলোখিনি মোৰ দেয়াই হয় আমিও দেৱাই চব দেৱাই এয়া আমি খাব পোৱাই নাই বহি আছো খাব পোৱাই নাই বাৰু ৱেডিং লিষ্টত আছে ৱেডিং লিষ্টত খুব ভাল লাগিছে মোবাইলত পুরা ব্যস্ত হয়ে আছে খাই বই উঠি আমার টিকলি উঠি আছে কুচল অংশুমান উঠি আছে আপুনি মাংস লৈ গৈছে নেকি কালে নিছে অংশুমান কুচত উঠি আছে ভাল লাগিছে এনেদৰে মিলিজুলি খালে ভাল লাগে এয়া জুই ধৰিছে আকৌ কিবা উঠাব উঠাব নেকি কিবা চিকেন পকৰি এতিয়া চবেই খাই বৈ অকণমান জুই শিকিব এয়া সেয়া কৰিছে চলি মখা গোটেইখন একদম কেৰাহী চিকচিকীয়া কৰি আহিছে ঢেকীয়া দি ঘঁহি ঘঁহি কিমান কষ্ট কৰিছে এই পুৰমূৰীয়া ঠাণ্ডাত এয়া গৈ আছে খুব ভাল লাগিলে আজি বহুত ফূৰ্তি হ'ল এয়া এয়া মোবাইলত ব্যস্ত হৈ আছে এয়া ইনষ্টাগ্ৰামত শাস্তি হৈ গ'ল কিবা এটা পেলালে আপোনালোকে নিশ্চয় দেখিব আৰু পিছত লগ পাম খাই বৈ হৈ গ'ল এতিয়া আমি যাবলৈ ওলাইছো কেনেকুৱা লাগিলে ভিডিঅ'টো চাই ক'ব